Krishna. Krishna Hankara Guru Hari Ram Hari Ram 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 Devaya Om Namo Bhagavate Vasudevaya Om Namo Bhagavate Vasudevaya Param Kripalu Bab Bandhav Aibatri Humasta আপোনাহব সবাৰ চৰণত প্ৰণিপাত জনাই আমি মূঢ়মতীয়ে একাধিক্ৰমে আগবঢ়াই অহা মহাভাগৱত ভাগীৰ পাঠ আৰু আলোচনাৰ অষ্টত্ৰিংশ খণ্ডটিলৈ আপোনাহবক সেৱা ধৰিছোঁ। আজিৰ পাঠ প্ৰথম স্কন্ধ দ্বাদশ অধ্যায় পৰীক্ষিতৰ জন্মকথা কৃষ্ণ পদ বদতি হনক হুত কহি সম্প্রত পরীক্ষিত নৃপতির জন্ম কর্ম যত কিমতে মিলিল তান মরণ বিঘাত মরি কোন গতি পাইলা কহি সাক্ষাত অর্থাৎ প্রভু শ্রীকৃষ্ণই এই ধরাধাম এরি যার পিছত মহাপাতকী কলিকাল আরম্ভ হল বলে জানি কলির পাতকরপরা উদ্ধার বা পরিত্রাণর বাবে হৌনককে প্রমুখ্য করে আঠাইশ হাজার ঋষিয়ে নৈমিকারণ্যত হোমযজ্ঞ করে আছিল। তেনেতে শুকমুনির শিষ্য লোমহর্ষণর পুত্র উগ্রসভা শুকমুনি সেই যজ্ঞত উপস্থিত হয়েছিল। সুত হল পুরাণ বক্তা। শুকমুনি সেই স্থানত উপস্থিত হওয়া দেখি হৌনকাদি ঋষিসকলে নিজকে ভাগ্যবান মানি শুকমুনিক যথা সন্মান করে সত্র মানে সভাপতি মূল আসনত বহুয়াই কলে যে হে সুত আমার কি যে ভাগ্য তোমাক আমার মাজত পাইছো। পাতকি কলিকাল পালেহি বুলি জানি তারপরা পরিত্রাণের বাবে হাজার বছর জুড়ি যজ্ঞকর্ম করিল কিন্তু এই যজ্ঞকর্মত আমার বিশ্বাস নোহোৱা হল। মিছাতেই হরির ধোঁয়া বরণীয়া আর আয়ুষে নষ্ট করিল একো ফল পোৱা নাই। পরম ঈশ্বর দেবনারায়ণ কৃষ্ণ তেওঁৰ মহাভক্তি হল তেওঁৰ নাম শ্রবণ কীর্তন করা। সেই কথাটুকে নজানি আমি আন কর্মহে করে মরিছো গতি আমার মহাহিতর কথা চিন্তা করে আমাক কৃষ্ণ কথা কোৱা। কৃষ্ণর কথা অমৃততকৈও সুস্বাদু গতি প্রথমতে আমাক শোক পরীক্ষিতৰ সংবাদ শুনোৱা। তেতিয়া শোক মহাভাগে ঋষিসকলৰ অনুৰোধত শোক পরীক্ষিত সংবাদ শুনালে। সেই কথাৰ মাজতে ব্যাস নাৰদ সংবাদৰ কথাৰে ভাগৱত শাস্ত্ৰনো কেনেকৈ সৃষ্টি হল তাকো কলে। লগতে
ভারত যুদ্ধর শেষর ফালে অর্থাৎ মহাভারত যুদ্ধর শেষর ফালে অশ্বত্থমার হৃদমণিকতা, কুন্তির শ্রীকৃষ্ণ স্তব, যুধিষ্ঠিরর রাজ্যলাভ, ভীষ্মর মুখ্য উৎসব আদিরও কথা কলে। তারপিছত শৌনক আদি ঋষিয়ে কলে হে হুত, প্রভুর কৃষ্ণর কথা যিখিনি শুনিলো অতি অদ্ভুত, এতিয়া আমাক প্রভু কৃষ্ণই কুরুক্ষেত্র যুদ্ধ সামরি কি কি করিলে আমার শুনবর বড় ইচ্ছা আছে, কোয়াচুন। তেতিয়া হুত মহাভাগে প্রভু কৃষ্ণই হস্তিনাপুরৰ পৰা দ্বাৰকাত প্ৰৱেশ কৰি কি কি কৰিলে সকলো বৰ্ণনা দিলে। তাৰপাছত শৌনক ঋষিয়ে পৰীক্ষিতৰ জন্মৰ কথা জানিব ইচ্ছা কৰা কথা কৈ এইদৰে কৈছে যে বদতি শৌনক সুত কহিও সাম্প্ৰত পৰীক্ষিতৰ নৃপতিৰ জন্ম কৰ্ম যত, কিমতে মিলিল টান মরণ বিঘাত, মরি কোন গতি পাইলা কহিও সাক্ষাত। অর্থাৎ শৌনক ঋষিয়ে হুতমুনি কৈছে হে হুত, পরীক্ষিতর জন্ম আর কর্মর যিমানবিলাক কথা আছে আর কি কারণেনো তেওঁ মরণের বিপদ ঘটিল আর মরি কি গতি পালে সেইবিলাক সকলো কোৱা। রাম গর্ভতে দিলন্ত দেখা যাক দামুদর, কোননো মহন্ত আউর অয়াসতান্ত পর, যাক মহাজ্ঞান দান দিলায়া শিশুকে, কয়ান কথা শুনু পরম উৎসুকে। গর্ভতে দিলন্ত দেখা যাক দামোদর কোননো মহন্ত আউর আসতান্ত পর, গর্ভতে দিলন্ত দেখা মানে কুরুক্ষেত্র যুদ্ধর পরিসমাপ্তি ঘটার সময় ভীমর কদারকূপত কৌরবর কেবলমাত্র দুর্যোধনহে উরুভঙ্গ অবস্থাত যুদ্ধক্ষেত্রত পড়ি আছে, তেনেতে কৌরবর শেষ সেনাপতি দ্রোণপুত্র অশ্বত্থমাই দুর্যোধনক ভালরি লগাবলৈ বুলি পাণ্ডব আর দ্রৌপদীর পাঁচটা পুত্রর শুই থকা অবস্থাত মূর কাটি দুর্যোধনের আগত দিলেহি। দুর্যোধনে তেতিয়া হাই কি করিলি, তয় আমার বংশচ্ছেদ করিলি আর এই কাপুরুখালির কারণে মুখ ভীমে ককর্থনা করব বলে কই দুঃখতে মূর আচারি আচারি দুর্যোধন মরি থাকিল। দ্রৌপদীও নির্দাতেই পুত্রকেইটির মূর কাটি নিয়া জানি বুকুত ঢকিয়াই ঢকিয়াই বিলাপ করব ধরলে, আর অর্জুনে অশ্বত্থমার মূর কাটি অনার প্রতিজ্ঞা করে দ্রৌপদীক সান্ত্বনা দি অশ্বত্থমাক ধরি আনিবর কারণে কৃষ্ণর হতে রথত গই হাত ভরি বাঁধি দ্রৌপদীর আগত পেলাই দিলেহি। অশ্বত্থমার সেই অবস্থা দেখি আকো দ্রৌপদীর মাতৃ হৃদয় উচুপি উঠিল আর অশ্বত্থমাক শিরচ্ছেদ করাত বাধা দিলে। অবশেষত দ্রৌপদীর অনুরোধত অশ্বত্থমার মূর কটা সলনি মূরত থকা মণিটুকে কাটি রাজ্যর বাহির করে এরি দিলে। সেই খং আর লাজতে অশ্বত্থমাই পৃথিবীখন পাণ্ডববিহীন করে দিও বলে পাণ্ডবর ফলে মানে
পাণ্ডৱৰ পাঁচোজন ককাই ভাইৰ প্ৰতি পাঁচপাত ব্ৰহ্মশিৰাস্ত্ৰ আৰু এপাত ব্ৰহ্মাস্ত্ৰ, অৰ্জুনৰ বোৱাৰী অভিমন্যুৰ পত্নী উত্তৰাৰ গৰ্ভত থকা সন্তানটোৰ প্ৰতি প্ৰহাৰ কৰিলে। পাণ্ডৱৰ প্ৰতি প্ৰহাৰ কৰা পাঁচডাল অস্ত্ৰ শ্ৰীকৃষ্ণই তেওঁৰ সুদৰ্শন চক্ৰৰ দ্বাৰা সংহাৰ কৰিছিল, অৰ্থাৎ ধ্বংস কৰিছিল। আৰু এডাল অস্ত্ৰই উত্তৰাৰ গৰ্ভৰ ফালে আহি থকা দেখি উত্তৰাই গৰ্ভসন্তানক ৰক্ষা কৰিবৰ কাৰণে প্ৰভু শ্ৰীকৃষ্ণৰ চৰণত শৰণাপন্ন হৈছিল। ইতিমধ্যে অস্ত্ৰ আহি গৰ্ভসন্তানক আঘাত হানিলেই তৎমুহূৰ্ততে প্ৰভু কৃষ্ণই সূক্ষ্মৰূপ ধাৰণ কৰি উত্তৰাৰ গৰ্ভত প্ৰৱেশ কৰিছিল আৰু গদাৰে সেই অস্ত্ৰ চুৰমাৰ কৰি মৃত সন্তানটিক অমৃত দৃষ্টিৰে চাই গৰ্ভতে জীয়াই তুলি প্ৰসৱ হোৱালৈকে ৰক্ষা কৰি আছিল। আৰু গৰ্ভৰ ভিতৰতে সন্তানটিয়ে প্ৰভুৰ কৃষ্ণৰ সুদৰ্শন ৰূপ দৰ্শন পাইছিল। সেইকাৰণে কৈছে, গৰ্ভতে দিলন্ত দেখা জাক দামোদৰে বুলি, অৰ্থাৎ গৰ্ভতে প্ৰভু দামোদৰে দেখা দিছিল। তেনেকুৱা মহন্ত মানে সাধুলোক আৰু কোন হ'ব পাৰে? জাক মহাজ্ঞান দান দিলা আশী হুকে, কৈও আন কথা শুনো পৰম উৎসুকে। আৰু যিজনক মহামুনি শুকদেৱে আহি মহাজ্ঞান দান কৰিছিল মানে মৃত্যুৰ ভয়ৰ পৰা মুক্ত হৈ মুখ্য প্ৰাপ্তি কৰাইছিল, সেইজনৰ কথা কোৱা, যিজনৰ কথা শুনিবলৈ পৰম ব্যগ্ৰতাৰে বাট চাই আছো, অৰ্থাৎ যিজনক প্ৰভু দামোদৰে মানে কৃষ্ণই গৰ্ভতে দেখা দিছিল তেওঁৰ নিচিনা আৰু কোন মহন্ত থাকিব পাৰে? আৰু যিজনক মহামুনি শুকদেৱে আহি মহাজ্ঞান প্ৰদান কৰিছিল তেওঁৰ কথা আমাক কোৱা, আমি পৰম ব্যগ্ৰতাৰে বা উৎসুকতাৰে শুনিব বিচাৰিছো। ৰাম নিগদতি সুত শুনা শুনক দেখিলা কৃষ্ণক শিশু গৰ্ভৰ ভিতৰ ভৈলয় অন্তৰ্ধান ৰূপ কৰিয়া প্ৰকাশ ভৈলা গৰ্ভয় আহি পাছে পূৰ্ণ দশমাস নিগদতি সুত শুনা শৌনক উত্তৰ দেখিলা কৃষ্ণক শিশু গৰ্ভৰ ভিতৰ। শৌনক ঋষিৰ প্ৰশ্নৰ উত্তৰত খুটমুনিয়ে ক'লে যে সেই গৰ্ভ শিশুটিয়ে অৰ্থাৎ পৰীক্ষিতে মাতৃৰ গৰ্ভত থাকোঁতেই তেওঁক ৰক্ষা কৰি থকা কৃষ্ণৰ মনোহৰ ৰূপ দেখা পাইছিল। ভৈল অন্তৰ্ধান ৰূপ কৰিয়া প্ৰকাশ ভৈলা গৰ্ভ আহি পাছে পূৰ্ণ দশমাস, অৰ্থাৎ প্ৰভু কৃষ্ণই তেওঁৰ সেই মনোহৰ ৰূপ শিশুটিৰ আগত প্ৰকাশ কৰি অন্তৰ্ধান হৈছিল। আৰু সেই সময়ত শিশুটিয়ে মাকৰ গৰ্ভত থকা দহ মাহ পূৰ্ণ হৈছিল, অৰ্থাৎ শৌনক ঋষিয়ে পৰীক্ষিতৰ জন্মৰ কথাৰ বিষয়ে জানিব বিচৰাত সুতমুনিয়ে শৌনকৰ প্ৰশ্নৰ উত্তৰত কৈছিল যে হে শৌনক শুনা, শিশুটিয়ে মানে পৰীক্ষিতে মাতৃৰ গৰ্ভত থাকোঁতেই কৃষ্ণক দেখা পাইছিল আৰু প্ৰভু কৃষ্ণই শিশুটিক নিজৰ মনোহৰ ৰূপ দৰ্শন কৰাই অন্তৰ্ধান হৈছিল। আৰু সেই সময়তে শিশুটিও মাকৰ গৰ্ভৱাস দহ মাহ সম্পূৰ্ণ হৈছিল। ৰাম অনন্তৰে আহি শুভ
মঙ্গল বেলাত পাণ্ডবৰ বংশ ধৰ পুত্ৰ ভৈলা জাত দেখি যুধিষ্ঠিৰ নৃপ পৰম হৰিষে জাত কৰ্ম কৰিলা ব্যাখৰয়ো পদেশে অনন্তৰে আহি শুভ মংগল বেলাত পাণ্ডৱৰ বংশধৰ পুত্ৰ ভৈলা জাত অৰ্থাৎ অনন্তৰে মানে শেষত দহ মাহ সম্পূৰ্ণ কৰাৰ পিছত এটি শুভ মংগল বেলাত মানে এটি শুভক্ষণত পাণ্ডৱৰ বংশধৰৰ পুত্ৰ মানে পাণ্ডৱৰ উত্তৰাধিকাৰী পুত্ৰই জন্ম ল'লে। দেখি যুধিষ্ঠিৰ নৃপ পৰম হৰিষে জাত কৰ্ম কৰিলা ব্যাসৰ উপদেশে অৰ্থাৎ পাণ্ডৱৰ উত্তৰাধিকাৰী পুত্ৰ জন্ম হোৱা দেখি ৰজা যুধিষ্ঠিৰে পৰম আনন্দ লাভ কৰিছিল আৰু মহামুনি ব্যাসদেৱৰ উপদেশ মতে জাত কৰ্ম আদি সমাপন কৰিছিল। ৰাম সুবৰ্ণ বসন ধেনু অনেক ভূতক লক্ষ লক্ষ দিলা দান বিষিষ্ট বিপ্ৰক তুষ্ট হুয়া ঋষি গণ গণিক স্থিৰ বুলন্ত শিশুৰ কথা শুনা যুধি স্থিৰ সুবৰ্ণ বসন ধেনু অনেক ঘোটক লক্ষ লক্ষ দিলা দান বিষিষ্ট বিপ্ৰক অৰ্থাৎ জাত কৰ্মাদি কৰি সোণৰ অলংকাৰ পিন্ধোৱা লাখ লাখ ধেনু মানে গাই গৰু আৰু ঘোঁৰা ব্ৰাহ্মণসকলক দান কৰিছিল। তুষ্ট হুয়া ঋষিগণ গণি কৰি স্থিৰ বুলন্ত শিশুৰ কথা শুনা যদি স্থিৰ দানত তুষ্ট হৈ ঋষিসকলে শিশুটিৰ মানে পৰীক্ষিতৰ লক্ষণসমূহ গণনা কৰি ক'লে যে হে ৰজা যুধিষ্ঠিৰ শুনা অৰ্থাৎ শিশুটিৰ জাতকৰ্ম সমাপন কৰি সোণৰ অলংকাৰ পৰিহিত লাখ লাখ গাই গৰু ঘোঁৰা ব্ৰাহ্মণসকলক দান কৰিছিল আৰু ঋষিসকলো সন্তুষ্ট হৈ শিশুটিৰ মানে পৰীক্ষিতৰ লক্ষণসমূহ গণনা কৰি ক'লে হে ৰজা যুধিষ্ঠিৰ শুনা ৰাম যিহেতু ৰাখিলা শিশু গৰ্ভতে সাক্ষাত ঐ এতেকে ইহান নাম হৈ বেহে বিষ্ণুৰাত অ কৃষ্ণৰ চৰণে হৈবে একান্ত ভকত নকৰিবা ৰাজা কিছু সংশয় মনত যিহেতু ৰাখিলা শিশু গৰ্ভতে সাক্ষাত এতেকে ইহান নাম হৈবে বিষ্ণুৰাত যিহেতু প্ৰভু শ্ৰীকৃষ্ণই নিজে সাক্ষাৎ বিষ্ণুৰূপ ধাৰণ কৰি শিশুটিক মানে পৰীক্ষিতক মাতৃৰ গৰ্ভত অশ্বত্থমাৰ শৰৰ আঘাতৰ পৰা ৰক্ষা কৰি আছিল এতেকে এই শিশুটিৰ নাম হ'ব বিষ্ণুৰাত কৃষ্ণৰ চৰণে হৈবে একান্ত ভকত নকৰিবা ৰাজা কিছু সংশয় মনত আৰু এওঁ একান্ত
কৃষ্ণ ভকত হব, কৃষ্ণৰ চৰণত একান্ত ৰতি হব, অৰ্থাৎ বিষ্ণু ভক্ত হব। গতিকে হে ৰজা যুধিষ্ঠিৰ, মনত অকণো সংশয় নকৰিবা। অৰ্থাৎ যিহেতু প্ৰভু কৃষ্ণই নিজেই বিষ্ণুৰ ৰূপ ধাৰণ কৰি মাতৃৰ গৰ্ভতে শিশুটিক ৰক্ষা কৰি আছিল, গতিকে শিশুটিৰ নাম হ'ব বিষ্ণুৰাট। আৰু মাতৃৰ গৰ্ভতে যিহেতু কৃষ্ণৰ ৰূপ দৰ্শন কৰিব পাৰিছিল, গতিকে শিশুটিৰ কৃষ্ণৰ চৰণত ৰতি হ'ব আৰু কৃষ্ণৰ একান্ত ভকত হ'ব, অৰ্থাৎ বিষ্ণু ভক্ত হ'ব। গতিকে ৰজা, মনত একো সংশয় নকৰিবা। ঐখা কুনি প্ৰহতি যেন পালিবে ক প্ৰজা, দেৱ দ্বিজ পুহুজনে যে হে নহৰাম ৰাজা, শুইবে কহৰহল দাতা যেন ক্ষীণৰ, বাঢ়িবে কহক যেন ৰাজা ইক্ষাকু নিপতি যেন পালিবেক প্ৰজা, দেৱ দ্বিজ পূজনে যেহেন ৰাম ৰাজা। অৰ্থাৎ শিশুটিয়ে ৰজা হৈ ইক্ষাকু নিপতিৰ দৰে প্ৰজা পালন কৰিব, দেৱতা আৰু ব্ৰাহ্মণক ৰামচন্দ্ৰৰ দৰে পূজা কৰিব, শুইবেক শৰণ দাতা যেন উখী নৰ, বাঢ়িবেক যশ যেন ৰাজা ভৰতৰ, ৰজা অখিনৰ দৰে শৰণদাতা আৰু ৰজা ভৰতৰ দৰে যশস্বী হ'ব। অৰ্থাৎ শিশুটি ৰজা হৈ ইক্ষাকু ৰজাৰ দৰে প্ৰজা পালন কৰিব, দেৱতা আৰু ব্ৰাহ্মণৰ পূজাত ৰামচন্দ্ৰৰ দৰে হ'ব, শৰণদাতাত ৰজা অখিনৰ দৰে হ'ব আৰু ৰজা ভৰতৰ দৰে যশস্বী হ'ব। কৃষ্ণ, বাপ বান্ধৱ আই সমস্ত, পদযোগাত ৰজা পৰীক্ষিতৰ তুলনা কেইবাজনো বিখ্যাত ৰজাৰ লগত কৰিছে, যিসকল নিজ নিজ কৃতিত্বৰে স্বনাম ধন্য, যেনে প্ৰজাপালনত ইক্ষাকু, দেৱ দ্বিজ পূজনত ৰামচন্দ্ৰ, শৰণদাতাত উখিনৰ, যশস্যাত ৰজা ভৰত। এইখিনিতে যিকেইজন ৰজাৰ লগত পৰীক্ষিতক তুলনা কৰা হৈছে তেওঁলোকৰ চমু পৰিচয় অলপ আপোনাসকলৰ জ্ঞাতাৰ্থে দাঙি ধৰিব বিচাৰিছোঁ। প্ৰজাপালনত ৰজা ইক্ষাকুৰ দৰে হ'ব বুলিছে। এতিয়া এই ইক্ষাকু ৰজানো কোন? ইক্ষাকু, এওঁৰ পূৰ্বপুৰুষ হ'ল ব্ৰহ্মাৰ মানস পুত্ৰ মৰীচি, মৰীচিৰ পুত্ৰ কাশ্যপ, কাশ্যপ আৰু অদিতিৰ পুত্ৰ বিভাষণ মনু অৰ্থাৎ সূৰ্যদেৱ, বিভাষণ মনুৰ পুত্ৰ বৈবচত মনু, বৈবচত মনুৰ পুত্ৰ হ'ল ইক্ষাকু। এই ইক্ষাকু বংশৰে এটিঠাল ৰজা ৰামচন্দ্ৰলৈকে আৰু এটিঠাল ৰজা জনকলৈকে গৈছে। এই ৰজা ইক্ষাকুৱে প্ৰজাসকলক নিজ সন্তানৰ দৰে পালন কৰিছিল। ইক্ষাকু ৰজাৰ অধীনত প্ৰজাসকলে অতি শান্তি আৰু আনন্দৰে জীৱন নিৰ্বাহ কৰিছিল, যি শান্তি আৰু আনন্দ সত্যযুগৰ পৰা দ্বাপৰৰ শেষকাল পৰ্যন্ত, মানে পৰীক্ষিত জন্ম হোৱা সময়ছোৱালৈকে কোনো প্ৰজাই উপভোগ কৰিবলৈ পোৱা নাছিল। সেয়েহে পৰীক্ষিত ৰজা হৈ প্ৰজাপালনত ইক্ষাকুৰ দৰে হ'ব বুলি উল্লেখ কৰিছে। তাৰপাছত আকৌ দেৱ দ্বিজ পূজনত ৰজা ৰামচন্দ্ৰৰ দৰে হ'ব বুলিছে। ৰামচন্দ্ৰৰ পৰিচয় আপোনাক সকলোৱে জানেই। ৰজা ৰামচন্দ্ৰও এই ইক্ষাকু বংশতে অৱতাৰ। তেওঁ ৰজা হৈ দেৱতা আৰু ব্ৰাহ্মণক পূজা কৰা, মানে মান সন্মান বন্দনা কৰাত অদ্বিতীয়। সেয়েহে পৰীক্ষিতক ৰজা ৰামচন্দ্ৰৰ লগত
দেৱ আৰু দ্বিজপূজনৰ ক্ষেত্ৰত তুলনা কৰিছে। আকৌ ভৰতৰ দৰে যশস্বী হ'ব বুলিছে। ৰজা ভৰত তেওঁ পুৰু বংশৰ এজন আদিপুৰুষ। ৰজা ভৰত এজন নিঃস্বাৰ্থ, ন্যায়পৰায়ণ আৰু স্বজন প্ৰীতিৰহিত আৰু অলেহ গুণেৰে গুণী ৰজা আছিল। এইবিলাক গুণৰ বাবেই তেওঁ যশস্যা সকলোফালে বিয়পি পৰিছিল। যিবিলাক গুণৰ কাৰণেই যশস্যাৰ ক্ষেত্ৰত পৰীক্ষিতক তেওঁৰ লগত তুলনা কৰিছে। এতিয়া কথা হ'ল অসীনৰ কোন, যাক হৰণদাতা অসীনৰ দৰে হ'ব বুলিছে। ৰজা অসীনৰ হ'ল ৰজা যযাতি বংশৰে এজন ৰজা, যিজন ৰজা শিবি নামেও জনাজাত আছিল। তেওঁ এজন বৰ ধৰ্মনিষ্ঠ আৰু শ্ৰেষ্ঠ হৰণদাতা বুলি জনা যায়। সেয়ে পদফাকিত পৰীক্ষিতক মুনিসকলে হুইবেক হৰণদাতা যেন অসীনৰ বুলিছে। ৰজা অসীনৰ ত্যাগ আৰু শৰণাগত বৎসল হিচাপে অনুপম উদাহৰণ আছিল। তেওঁৰ ৰাজ্যত প্ৰজাসকল অত্যন্ত সুখী আৰু ধন ঐশ্বৰ্য সম্পন্ন আছিল। সকলো প্ৰজাক ৰজাই ধৰ্ম আচৰণ মতে পালন কৰিছিল। তেওঁৰ ধৰ্মনিষ্ঠাৰ কথা নাৰদৰ মুখে দেৱলোক পৰ্যন্ত বিয়পি পৰিছিল। এদিন দেৱৰাজ ইন্দ্ৰই তেওঁৰ ধৰ্মনিষ্ঠাৰ পৰীক্ষা কৰিবলৈ মন স্থিৰ কৰিলে। সেইবাবে দেৱৰাজ ইন্দ্ৰই এটা শেন চৰাই আৰু অগ্নিদেৱে এটি পাৰৰ চৰাইৰ ৰূপ ধাৰণ কৰিলে। শেন চৰাইটোৱে পাৰ চৰাইটোক খাবৰ বাবে খেদি গ'ল। পাৰটোৱে উৰি গৈ ৰজা অসীনৰ কোলাত বহিলগৈ আৰু ক'লে, মহাৰাজ মোক ৰক্ষা কৰক, মোক ৰক্ষা কৰক। ৰজাই পাৰটিক আশ্বাস দি ক'লে, হে পাৰ, এতিয়া তোমাৰ কোনো ভয় নাই, মই তোমাক অভয় প্ৰদান কৰিছোঁ। মোৰ ওচৰ আহি পালাহি যেতিয়া, এতিয়া কোনোবাই তোমাক বধ কৰিব সেই বিচাৰ মনলৈকে নানিবা। তোমাৰ মনৰ ভয় উলিয়াই দি নিশ্চিন্ত মনে থাকা। এনেতে ঠিক সেই সময়তে শেন চৰাইটো ৰজাৰ ওচৰ পালেগৈ। শেন চৰাইটোৱে গৈ ৰজাক ক'লে, হে ৰজা, এই পাৰটো মোৰ ভোজন, ইয়াৰ মাংস আৰু তেজত মোৰ অধিকাৰ আছে, ই মোৰ ভোক গুচাই তৃপ্তি প্ৰদান কৰিব পাৰে, মই ভোকত জ্বলা কলা হৈছোঁ, গতিকে এই পাৰটোক মোক এৰি দিয়ক, মই বহুত দূৰৰ পৰা ইয়াক পিছে পিছে খেদি উৰি আহিছোঁ, ই মোৰ নখ আৰু ভৰিৰ আঘাতত ক্ষতবিক্ষত হৈছে, আপুনি ইয়াক বচাবৰ বাবে চেষ্টা নকৰিব, আপোনাক আপোনাৰ নিজৰ দেশৰ মানুহক ৰক্ষা কৰিবলৈহে ৰজা পতা হৈছে, ভোক পিয়াহত চটপটাই থকা পক্ষীক ভোজনৰ পৰা বাধা দিয়াৰ আপোনাৰ কোনো অধিকাৰ নাই। যদি ধৰ্ম ৰক্ষা কৰিবৰ কাৰণেই আপুনি পাৰটোক ৰক্ষা কৰিছে, তেন্তে মোৰ দৰে ভোকাতুৰ পক্ষীৰ প্ৰতিও আপুনি দৃষ্টি দিয়া উচিত। ভগৱানে সনাতন কালৰ পৰাই পাৰ চৰাইক হেনৰ ভোজন হিচাপে নিশ্চিত কৰি থৈছে। আজি আপুনি মোক মোৰ ভোজনৰ পৰা বঞ্চিত কৰিছে, গতিকে মই জীয়াই থাকিব নোৱাৰিম। মই জীয়াই নাথাকিলে মোৰ পৰিয়ালো ধ্বংস হৈ যাব, গতিকে এই পাৰটিৰ জীৱন বচাই আপুনি অন্য বহুত জীৱৰ হত্যাকাৰী হ'ব। যি ধৰ্মই আনৰ ধৰ্মক বাধা প্ৰদান কৰে সেই ধৰ্ম ধৰ্ম নহয়, কুধৰ্মহে। আপুনি ধৰ্ম অধৰ্মৰ নিৰ্ণয়ৰ ওপৰত বিচাৰ বিমুখ কৰিহে নিজৰ ধৰ্মৰ আচৰণ নিশ্চিত কৰক। যদি পাৰটোৰ ওপৰত আপোনাৰ স্নেহ জাগিছে, তেন্তে পাৰটোৰ ওজনৰ সমান মাংস তোলাচনীৰে মোক জুখি দিয়ক, মই সন্তুষ্ট হ'ম। শেন চৰাইটোৱে তেনেকৈ কোৱাত ৰজাই ক'লে, হে পক্ষী শেন, তুমি এনেদৰেকৈ মোক বৰ অনুগ্ৰহ কৰিলা,
তুমি তোমাৰ তৃপ্তিৰ কাৰণে মোৰ পৰা ইচ্ছা অনুসৰি মাংস ল'ব পাৰা। এনেদৰে কৈ ৰজা অখিনৰে নিজৰ শৰীৰৰ মাংস কাটি তুলাচনীৰ ওপৰত ৰাখিব ল'লে। এই কাৰ্যৰ খবৰ পাই ৰাণীসকলে অত্যন্ত দুখী হৈ হাহাকাৰ কৰি অন্তঃপুৰৰ পৰা ওলাই আহিল। সকলো ৰাণী মন্ত্ৰী পাৰিষদসকলৰ কান্দোনত কোলাহল লাগিল। ৰজাৰ এনে সাহসিকতাপূৰ্ণ কাৰ্য দেখি পৃথিৱী কঁপি উঠিল আৰু চাৰিওফালে মেঘৰ গৰ্জন হ'ব ধৰিলে। মহাৰাজ অখিনৰে এই সকলোবিলাক ঘটনা দেখিও নিৰ্লিপ্ত হৈ নিজৰ উৰু বাহু জংঘাৰ মাংস কাটি কাটি তুলাচনীত দিব ধৰিলে। মঙহেৰে তুলাচনী ভৰি গ'ল, ৰজাৰ গাৰ মাংস শেষ হৈ গ'ল। ৰজাৰ গা মাংসৰ ওজন তথাপিও পাৰটোৰ ওজনৰ সমান নহ'ল। তাৰপিছত ৰজাই গাৰ মাংস কাটিব এৰি নিজেই তুলাচনীত বহি দিলে। তেতিয়া হঠাৎ দৃশ্য সলনি হৈ গ'ল। ইন্দ্ৰ আৰু অগ্নিয়ে নিজৰ নিজৰ ৰূপ ধাৰণ কৰিলে। ওপৰৰ পৰা দেৱতাসকলে ৰজা অখিনৰ ওপৰত অমৃত বৃষ্টি কৰিলে আৰু ৰজাৰ শৰীৰ দিব্য ৰূপত পৰিণত হ'ল। ঠিক সেই সময়তে আকাশৰ পৰা এখন দিব্য বিমান অৱতৰণ কৰিলে। দেৱৰাজ ইন্দ্ৰই মহাৰাজ অখিনৰক ক'লে, হে ৰজা, আমি আপোনাক পৰীক্ষা কৰিব আহিছিলোঁ। সংসাৰৰ ইতিহাসত আপোনাৰ দৰে ত্যাগবীৰ কোনো নাই, আপুনি আপোনাৰ পৰীক্ষাত সফল হ'ল। এতিয়া আপুনি এই বিমানত বহি স্বৰ্গলৈ গমন কৰক। যি মানুহে নিজৰ শৰণাগত প্ৰাণীৰ জীৱন ৰক্ষা কৰিব পাৰে তেওঁ পৰলোকত অক্ষয় সুখৰ অধিকাৰী হয়। সত্য পৰাক্ৰমী ৰাজৰ্ষি অখিনৰ নিজৰ অপূৰ্ব ত্যাগৰ বাবে তিনিওলোকত বিখ্যাত হৈ ৰ'ল। কৃষ্ণ, পৰম শ্ৰদ্ধাৰ বাপ বান্ধৱ আই সমস্ত, আজিৰ পাঠ আৰু আলোচনা ইমানতে সামৰিলোঁ। আপোনাক সবাৰলৈকে সেৱা জনাইছোঁ। প্ৰভু ভগৱন্ত কৃষ্ণই আপোনালোকক সকলোকে নিৰাপদে নিৰ্বিঘ্নে কুশলে ৰাখক তাৰেই প্ৰাৰ্থনা জনাইছোঁ। কৃষ্ণ অ বা হৰি অ বা দা কৃষ্ণ।